হেল্ল' বন্ধুসকল, আজি মই পুনৰ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ নতুন এটা ভিডিঅ'লৈ। আৰু সকলোকে নমস্কাৰ জনাই আজিৰ ভিডিঅ' মই আৰম্ভ কৰিবলৈ গৈ আছোঁ। আৰু আজি যিহেতু মই ঘৰতে থাকিম আৰু ঘৰত থাকি পেলাই মোৰ ঢেৰ কৰিবলগীয়া কাম আছে, যিহেতু আপোনালোকে জানেই আৰু আমি খেতিয়ক মানুহ। তাৰপিছত দাৱনি কেইদিনমানৰ পৰা ধান দাই আছে, ধান কাটি আছে আমাৰ। আৰু মই সেইদিনাও দেখুৱাইছিলোঁ আপোনালোকক ধান কাটি থকা আমাৰ। এতিয়া আজিলৈকে যথেষ্ট ধান কাটি হৈ গ'ল আৰু সেইখিনি বুকিব আছে এতিয়া। আৰু তাৰ আগতে মই টঙালটো বনাই ল'ব লাগিব ধান ডাঙৰি বোকাৰ আগতে। এতিয়া টঙাল উঠাবলৈ মই বাঁহ কাটিবলৈ যাম। চাই থাকক ভিডিঅ'টো আপোনালোকে শেষলৈকে, আৰু যদি ভাল লাগে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু যদি নতুন চাই আছে মোৰ চেনেলত তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এখন দা ল'লোঁ মই, দা লৈ এতিয়া যাব লাগিব বাহনীত। আৰু এইপিনে ৰাস্তা, আৰু এইপিনে তলত নামি যাব লাগিব। এই তলপিনে আছে আমাৰ বাহনী, আৰু এয়াই হ'ল আমাৰ বাহনী। এতিয়া মই গৈ আছোঁ কাটিবলৈ। বেছি ডাঙৰ বাঁহ নাকাটোঁ, অলপ সৰু সৰু চাইজৰ বাঁহে কাটিম। বেছি ডাঙৰ বাঁহ কাটিলে এনেই লোকচান হ'ব, এইডালকে কাটিব লাগিব। এইডালকে কাটিম, চাই থাকক আপোনালোকে। কুমলীয়া অমূলীয়া কাটিব লাগে বাঁহ, যে টঙালো খাই ভাল পায়, টঙালো খাবলৈ সুবিধা হয়। হৈ গ'ল মোৰ বাঁহ কাটি। সেইটো এতিয়া সেই ছাঁত লৈ যাওঁ ধুনীয়াকৈ, তাতে টঙালি বনামগৈ আৰু। বলক এইফালে কলগছ, ইয়াত আছে আমাৰ বন কল বুলি কয়। এইটো বন কল মানে পাহাৰত থকাটো, সেই কলটো আনি মই ইয়াত ৰুই দিছোঁ। কেলেনো কলডিল খাবলৈ বহুত ভাল, এইটো কলডিল খাবৰ কাৰণে মই ইয়াত ৰুই থৈ দিছোঁ। দুইজোপা তিনিজোপামান ৰুই দিছোঁ, ইয়াতো আছে এজোপা। আৰু এইটো আগতে কৰতেৰে মই পিচ পিচ বনাই ল'ম, কাৰণ কৰতখনেদি কাটিলে বেছি লোকচান নহয় বাঁহটো। এনেকৈ কাটিলোঁ মই আগতে। গাঠিটো পেলাই দিছোঁ, ইচ গোটেই পানীয়ে পানী।
টঙাল রেডি হল আমার এইফালে আর মই এনেকে ওলালো এতিয়া যাবলে এই যা ডিগাপত লৈছো আর মানুহ এজন আগত গৈছে ডাঙরি বান্ধি আছে এতিয়া কিমান দূর কিমান বান্ধিলে গৈ চাওঁগে লাহে লাহে মই ঢুকি থাকিম যিমান দূর আর ইয়া প্রথমবার মানে লো আহিল ইয়াত ধুলি বালি থাকার কারণে এই আঠুয়াটো পাড়ি দিছে ধুনিয়াকে এটা তলর ধুলিটা তলতে থাকিব আহি গল একবার ধান আর ডাঙরিখিনি আনি মই এনেকে যাহা তাহাকে থৈ দিছো কারণ লগে লগে মই মরণা মারিম আর এনেকে থৈ দিলে মানে আর থাকিয়ে যায় হাঁহ খাব কুকুরা খাব সেকারণে মই লগে লগে আজি বোকাটো আজিয়ে মরণা মারিম আৰু আজিৰ ভিডিঅ'টো চাই কেনেকৈ পালে কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিছে লাইক কৰি দিব আৰু আজিৰ ভিডিঅ' বেছি দীঘল নকৰোঁ ইমানে হ'ব আজিৰ ভিডিঅ'টো আৰু মই এনেকৈ সৰু সৰুকৈ অলপ অলপকৈ মৰণটো দি হেক কৰিব লাগিব কাৰণ অকলশৰীয়া মানুহ বহুত অসুবিধা হয় আৰু বেছিকৈ মৰণা দি ডাঙৰকৈ মৰণা দিলে মানে কষ্ট হয় আৰু মানুহ আজিকালি চবেই নিজৰ নিজৰ কামত ব্যস্ত হৈ থাকে মানুহ পাবলৈও টান সেইকাৰণে মই মানুহক আশা কৰোঁ অকলে যিমান পাৰে মৰণাটো এনেকৈ দি দি হেক কৰি আছোঁ আৰু আজি ভিডিঅ'টো কেনেকৈ পালে কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিছে লাইক কৰি দিব আৰু যদি মোৰ চেনেলত নতুন চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ইমানেই।